রাস্তা নামৰ ৰাইজক দুৰ্ভোগ ভুগিবলৈ দিয়া নহব, ঠিকাদাৰ হাল হালকা হাই হাই, কমিশন দি শিকালো হাল হালকা হাই হাই। শিৱসাগৰ চহৰ আৰু শিমলুগুৰি সংযোগী ভুৱন চন্দ্ৰ গগৈৰ পথটো আজি একাংশ ৰাইজে আজি অৱৰোধ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। কাৰণ এই বিজি ৰোডটো পুনৰ নিৰ্মাণৰ বাবে ঠিকাদাৰ প্ৰতিষ্ঠান শিৱা হালালকা ঠিকাদাৰ প্ৰতিষ্ঠানক দায়িত্ব অৰ্পণ কৰিছিলে, কিন্তু সেই ঠিকাদাৰ প্ৰতিষ্ঠানে অতি লেহেমীয়া গতিত আৰু বিসংগতিপূৰ্ণভাৱে নিৰ্মাণ কাৰ্য চলাই থকাৰ ফলত বৰ্তমান মই দেখুৱাইছোঁ এই পৰিৱেশ। ইয়াৰ যিবিলাক স্থানীয় ৰাইজ আছে তেওঁলোকৰ বাসগৃহসমূহ এনেধৰণে বৰষুণ দিলেই পানীত ডুব যোৱাৰ অৱস্থাৰ সৃষ্টি হৈছে, কাৰণ নলা নৰ্দমাসমূহ ঠিকাদাৰ প্ৰতিষ্ঠানটোৱে ভালদৰে নিৰ্মাণ নকৰিলে। আৰু এই যিটো পথ বিজি ৰোডটো, সেই পথটো অতি বিধ্বস্ত হৈ আছে, অৰ্থাৎ যোৱা বছৰে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিব লাগিছিলে, কিন্তু এই পৰ্যন্ত মাত্ৰ 14% কামহে সম্পূৰ্ণ হৈছে, যাৰ বাবে স্থানীয় ৰাইজে আজি সেই ঠিকাদাৰ প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে এনেদৰে ক্ষোভ প্ৰকাশ কৰিছে পথ অৱৰোধ কৰি। ইয়াক মই দেখুৱাইছোঁ শিৱসাগৰ বি জি ৰোডত বৰ্তমান উত্তপ্ত পৰিস্থিতি। ইয়াত স্থানীয় ৰাইজে, ইয়াত দল সংগঠনৰ নেতৃত্বত স্থানীয় ৰাইজে এইধৰণে বি জি ৰোডটো অৱৰোধ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। মই জানিব বিচাৰিম ইয়া 121 কোটি টকাৰ ব্যয় সাপেক্ষে এইটো ঠিকাদাৰ প্ৰতিষ্ঠানক দিছিলে দায়িত্ব, কিন্তু 14% কামহে সম্পূৰ্ণ কৰিছে, কি ক'ব? আচলতে বিজেপিৰ নিৰ্মাণৰ নামত, এই ৰাস্তাটো নিৰ্মাণৰ নামত কেনেকুৱা ধৰণৰ দুৰ্নীতি আৰু কেনেকুৱা ধৰণৰ আচলতে দুৰ্নীতি সংঘটিত হৈছে আপোনালোকে সাধাৰণভাৱে লক্ষ্য কৰিলে দেখি, এই চাৰিওফালে লক্ষ্য কৰিব, এই সাধাৰণ জনতা কেনেকুৱা ধৰণৰ বিপৰ্যয়ৰ মাজত আছে এই কথাটো আচলতে আপোনালোকে ভালকৈ লক্ষ্য কৰিলে দেখিব। আজি মানে 3 বছৰ আচলতে এই কাম কাজ চলি থকাৰ পাছতো আজি 3 বছৰৰ দিনত 14% কাম এই ৰাস্তাটো সম্পূৰ্ণ হোৱা নাই। সাধাৰণতে ইয়াৰ পৰা অকল এইটো এটা সাধাৰণ উদাহৰণ, ইয়াৰ পৰা আপুনি শিমলুগুৰিলৈকে চাওক এই ৰাস্তাটো কেনেকুৱা ধৰণৰ যিহেতু ভুগিবলগীয়া হৈছে এই ৰাইজে, আপোনালোকে লক্ষ্য কৰক এই কোনো কাৰণতে এই দুৰ্নীতি সহ্য কৰা। আৰু আজি এটা আমাৰ সাধাৰণ এটা উদাহৰণে, কিন্তু অনাগত সময়ত যে ইয়াতকৈ ভয়াৱহ এটা পৰিস্থিতি হ'ব, অতি সোনকালে যদি ৰাস্তা নিৰ্মাণ নকৰে কিন্তু অনাগত সময়ত এটা ভয়াৱহ পৰিস্থিতি হ'ব। কোনো কাৰণতে আমি এই ঠিকাদাৰ হলালকাক আমি সকীয়াই দিছোঁ যে তেওঁ যদি সক্ষমতা নাই এই কাম কেতিয়াও তেওঁ ল'ব নালাগিছিলে। তেওঁ কমিশন দি যে এই ৰাস্তা লৈছে কথাটো নিশ্চয়তা হৈছে, তেওঁ আজিলৈকে 14% কাম ইয়াৰ সম্পূৰ্ণ কৰিব নোৱাৰে 3 বছৰ, তেওঁ অতিৰিক্ত আৰু এবছৰ তেওঁ ইয়াৰ অতিৰিক্তভাৱে লোৱাৰ পাছতো আজি 14% কামো সম্পূৰ্ণ কৰে, 10% কামো সম্পূৰ্ণ কৰিব নোৱাৰে। এই কথাটো অতি সোনকালে আমি লোক নিৰ্মাণ বিভাগক সকীয়াই দিছোঁ যে তেওঁ অতি সোনকালে যদি ৰাস্তা আমাক স্বাভাৱিকভাৱে চলাচল কৰিব পৰাকৈ আমি সুবিধা কৰি দিয়ক। তাৰোপৰি লক্ষ্য কৰক এই অঞ্চলৰ মানুহ কেনেকৈ পানীৰ লগত, প্ৰত্যেক ঘৰ মানুহ কেনেকৈ পানীৰ লগত পানীৰ তলত ডুবি আছে কথা লক্ষ্য কৰক। কি সমস্যা সন্মুখীন? সমস্যা মানে আমাৰতো এই যে এই বছৰে 2 বছৰ হ'ল আৰু পানী কেনেকুৱা দেখিছে আৰু, এইবাৰতো বহুত ঘৰৰ ভিতৰত পানী সোমাই গৈছে। সিহঁতে ড্ৰেইনটো আগে বনাব লাগে, তাৰপিছত ৰাস্তা বনাব লাগে। মই বুঢ়ী হলো কিন্তু এতিয়া মোৰ ভিতৰত জুই ধৰিব নোৱাৰো, ভাত বনাব নোৱাৰো, শুব নোৱাৰো, একদম পানী পালো বলক চাব। ৰাস্তাও আধা বনাইছে, ড্ৰেইনো আধা বনাইছে, ড্ৰেইনো আধা বনাইছে, ৰাস্তা আধা বনাইছে। যিকোনো এটা বস্তু হাতত ল'ব লাগিছিলে, নাই ড্ৰেইন বনাই আগে শেষ কৰিব লাগিছিল, তাৰপিছত ৰাস্তা বনাব লাগিছিল। খান্দি দিয়ক পুৰণা ড্ৰেইনটো, খান্দি দিয়ক, পানী সোমাই গৈছে, কি কৰিম? পকা ড্ৰেইন নালাগে, পুৰণা ড্ৰেইনটো খান্দি দিলে আমাৰ তৎ পাওঁ। আচলতে ইয়াৰ যিবিলাক নলা নৰ্দমা তথা ড্ৰেইন যিধৰণে নিৰ্মাণ কৰিব লাগিছিলে তেনে নকৰিলে, যাৰ বাবে এই ৰাস্তাটো নিৰ্মাণ কৰাৰ লগতে কৰি থকাত বৰ্তমান এফালে বহু পৰিয়ালৰ বাসগৃহ আচলতে কৃত্ৰিম বানত ডুব গৈছে। তদুপৰি এই পথটো আচলতে যোৱা মাৰ্চ মাহতে সম্পূৰ্ণ কৰি নিৰ্মাণ সম্পূৰ্ণ কৰিব লাগিছিলে, কিন্তু এই পৰ্যন্ত মাত্ৰ 14% কামহে সম্পূৰ্ণ কৰিছে, যাৰ বাবে আজি ক্ষুব্ধ হৈ ইয়াৰ স্থানীয় ৰাইজে দল সংগঠনৰ নেতৃত্বত ইয়াত পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে সংশ্লিষ্ট ঠিকাদাৰ প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে।